Hello students, this is the most easiest topic of the entire CW one shot series. Okay, so most scoring hoy, most easiest hoy. Eto chapter bhalke soa. ঠিক আছে ইয়াত বহুতখিনি থিওৰিটিকেল পাৰ্টস আছে যেনেকৈ তোমাৰ ফিল্ড এমিশ্যন থাৰ্মিয়নিক এমিশ্যন তো সেইখিনি বস্তু তাৰমানে CW এক্সামৰ কাৰণে ইমান ইম্পৰ্টেণ্ট নহয় ঠিক আছে তো আমি যিখিনি পাৰ্ট ইম্পৰ্টেণ্ট তাৰ পৰা আমি ষ্টাৰ্ট কৰিম এতিয়া ঠিক আছে ওকে তো ফাৰ্ষ্ট ৱৰ্ক ফাংচন কি হয় এইটো জানিবা ৱৰ্ক ফাংচন So work function ki hoy, it is basically the minimum energy, it is the minimum energy required by an electron to get out of the metal. তামানে work function to is the minimum amount of energy required by an electron ঠিক আছে মানে তুমি এটা সাপোজ ইলেক্ট্ৰন আছে সেই ইলেক্ট্ৰনটো সাপোজ এটা মেটেল সাৰফেসৰ পৰা ইজেক্ট হ'বলৈ মেটেল সাৰফেসৰ পৰা ওলাই যাবলৈ যিমানখিনি মিনিমাম এনাৰ্জি লাগিব তাকে ৱৰ্ক ফাংচন বুলি কোৱা হয় ঠিক আছে এটা এটা ইম্পৰ্টেন্ট টাৰ্ম হয় ওকে নেক্সট আহিলে তোমাৰ ফটো ইলেক্ট্ৰিক ইফেক্ট ফটো ইলেক্ট্ৰিক ইফেক্টটো কি হয় একদম ইজি হয় ফটো ইলেক্ট্ৰিক ইফেক্ট কি হয় when a light of sweet এটা suppose metal surface আছে ঠিক আছে ইয়াত when a light of suitable frequency falls on a metal surface then electrons are ejected from that surface এই ফেনোমেননটোকে কোৱা হয় photoelectric effect ঠিক আছে এটা metal surface আছে এটো suppose এটা metal surface ঠিক আছে metal surface ঠিক আছে when light of suitable এটো suppose light এটা সুইটেবল ফ্ৰিকুৱেন্সি লাইট যেতিয়া আহি পেলে মেটেল সাৰফেসটো স্ট্ৰাইক কৰিব তেতিয়া তাৰ পৰা কিছুমান ইলেক্ট্ৰনছ ইজেক্ট হৈ যাব তো এই ফেনোমেননটোকে ফটো ইলেক্ট্ৰিক ইফেক্ট বুলি কোৱা হয় ঠিক আছে ওকে নেক্সট আহিব তোমাৰ ইফেক্ট অফ ইন্টেন্সিটি অফ লাইট অন ফটো ইলেক্ট্ৰিক কাৰেণ্ট ওকে ফটো ইলেক্ট্ৰিক কাৰেণ্ট কোৱা কথা মানে কৈ দিওঁ ফটো ইলেক্ট্ৰিক ইফেক্টটো এই যোনবোৰ ইলেক্ট্ৰনছ তোমাৰ ইজেক্ট হৈছে ন এই যোনবোৰ ইলেক্ট্ৰনছ ইজেক্ট হৈছে যে এইবোৰক কোৱা হয় ফটো ইলেক্ট্ৰনছ ঠিক আছে ফটো ইলেক্ট্ৰনছ আৰু তোমালোকে জানা যে কাৰেণ্ট কেতিয়া ফ্লো হয় কাৰেণ্ট কেতিয়া প্ৰডিউচ হয় যেতিয়া ইলেক্ট্ৰনছ ফ্লো হয় হয়নে তো যেতিয়া ফটো ইলেক্ট্ৰনছ ফ্লো হ'ব এই ফটো ইলেক্ট্ৰনছবোৰ যেতিয়া ফ্লো হ'ব তেতিয়া প্ৰডিউচ হ'ব ফটো ইলেক্ট্ৰিক কাৰেণ্ট ঠিক আছে সো এতিয়া আহিলে ইফেক্ট অফ ইন্টেন্সিটি অফ লাইট অন ফটো ইলেক্ট্ৰিক কাৰেণ্ট ওকে সো ইফেক্ট অফ intensity of light on photoelectric effect ঠিক আছে এইটো চোৱা ইয়াত বেসিক্যালি গ্ৰাফছ বিলাক ইম্পৰ্টেন্ট হয় গ্ৰাফছ বিলাক এক্সামত এমসিকিউত আহি যায় ডাইৰেক্ট ঠিক আছে গ্ৰাফছ বিলাক চোৱা x এক্সিছত ইন্টেন্সিটি থাকিব y axis of tomar photoelectric current uthaibo photoelectric current and what is the effect to je photoelectric current is directly proportional to the intensity of the incident radiation ঠিক আছে তা মানে কি হয় যেতিয়া তুমি photoelectric current বহাবা তেতিয়া হলে তোমার intensity of the incident radiation to বাঢ়ি যাব তো this is the graph okay next ahibo effect of photoelectric effect of potential on photoelectric current photoelectric current eto ki hoiso let me draw the graph first ইয়াত থাকিব তোমাৰ x axisত এইফালে থাকিব কালেক্টৰ প্লেট পটেনশিয়েল
ঠিক আছে আৰু তোমাৰ y axisত থাকিব photoelectric current ঠিক আছে আৰু তোমাৰ এইটো নেগেটিভ x axisত থাকিব retarding potential ঠিক আছে তো ইফেক্টটো কি হয় ইয়াতে ইফেক্ট অফ potential on photoelectric current চাবা for a fixed frequency and intensity of incident light photoelectric current increases with increase in potential applied to the collector ঠিক আছে মানে কি হয় তোমাৰ for a fixed frequency and intensity ঠিক আছে photoelectric current increases with increase in potential তো কৈছে যে ইয়াত ফ্ৰিকুৱেন্সিটো ফিক্স থাকে ফ্ৰিকুৱেন্সি ফৰ এ ফিক্সড ফ্ৰিকুৱেন্সি এণ্ড কাৰেণ্ট বুলি ইণ্টেন্সিটি বুলি ক'লে তাৰমানে কি হয় ফটোইলেক্ট্ৰিক কাৰেণ্ট ডাইৰেক্টলি ইনক্ৰিজেছ উইথ ইনক্ৰিজ ইন পটেঞ্চিয়েল তাৰমানে ছাপ'জ এইটো এটা এনেকুৱা গ্ৰাফ এটা হয় তাৰমানে ঠিক আছে এইটো ছাপ'জ ইণ্টেন্সিটি 1ৰ কাৰণে ইণ্টেন্সিটি 2 কাৰণে ছাপ'জ এইটো ফটোইলেক্ট্ৰিক কাৰেণ্টটো বাঢ়ি বাঢ়ি গৈ আছে দেখিছেনে ফটোইলেক্ট্ৰিক কাৰেণ্টটো বাঢ়ি বাঢ়ি গৈ আছে যেতিয়া আমি ইণ্টেন্সিটিটো বঢ়াইছোঁ ফটোইলেক্ট্ৰিক কাৰেণ্টটো বাঢ়ি বাঢ়ি গৈ আছে চোৱা এনেকুৱা গ্ৰাফ এটা হ'ল তাৰমানে I3 তো I3 is greater than I3 I1 তো যেতিয়া আমি ইণ্টেন্সিটি বঢ়াইছোঁ ঠিক আছে ইণ্টেন্সিটি যেতিয়া বঢ়াইছোঁ আমি তেতিয়া ফটোইলেক্ট্ৰিক কাৰেণ্টটো বাঢ়ি বাঢ়ি গৈ আছে ইয়াত দেখিছা অ'কে তো এইটোৱে হৈছে তোমাৰ ইফেক্ট অফ পটেঞ্চিয়েল অন ফটোইলেক্ট্ৰিক কাৰেণ্ট ঠিক আছে অ'কে আৰু এইটোক কোৱা হয় ষ্টপিং পটেঞ্চিয়েল এই পাৰ্টটোক কোৱা হয় ষ্টপিং পটেঞ্চিয়েল অ'কে নেক্সট আহিলে তোমাৰ ইফেক্ট অফ ফ্ৰিকুৱেঞ্চি অন ইনচিডেণ্ট ৰেডিয়েশ্যন এণ্ড অ'কে ইফেক্ট অফ ফ্ৰিকুৱেঞ্চি অফ incident radiation on stopping potential কি হয় ইফেক্ট অফ ফ্ৰিকুৱেঞ্চি অফ ইনচিডেণ্ট ৰেডিয়েশ্যনটো ফ্ৰিকুৱেঞ্চিটো ষ্টপিং পটেঞ্চিয়েলৰ লগত কেনেকৈ ভেৰি কৰে সেইটো আমি ইয়াত চাব লাগে ঠিক আছে তো এইফালে চেম কালেক্টৰ প্লেট পটেঞ্চিয়েল থাকিব এফালে কে ৰিটাৰ্ডিং পটেঞ্চিয়েল থাকিব আৰু ইয়াত থাকিব ফটোইলেক্ট্ৰিক কাৰেণ্ট ঠিক আছে এতিয়া চাবা এইটোৰ ইফেক্টৰ মতে কি হয় তোমাৰ দ্য ভেলু অফ ষ্টপিং পটেঞ্চিয়েল ইজ ডিফাৰেণ্ট ফৰ ডিফাৰেণ্ট ৰেডিয়েশ্যন ঠিক আছে বাট দ্য ভেলু অফ চেচুৰেশ্যন কাৰেণ্ট ৰিমেইনছ কনষ্টেণ্ট বুজি পালানে তাৰমানে এইটোত কি কৈছে ষ্টপিং পটেঞ্চিয়েলৰ ভেলু যেতিয়া বেলেগ হ'ব তাৰ ফ্ৰিকুৱেঞ্চিটোও বেলেগ হ'ব ঠিক আছে দ্য ভেলু অফ ষ্টপিং পটেঞ্চিয়েল ইজ ডিফাৰেণ্ট ফৰ ৰেডিয়েশ্যন অফ ডিফাৰেণ্ট ফ্ৰিকুৱেঞ্চিজ বাট চেচুৰেশ্যন কাৰেণ্ট ৰিমেইন ছেইম মানে তোমাৰ ষ্টপিং পটেঞ্চিয়েল যদি বেলেগো হয় চেচুৰেশ্যন কাৰেণ্টটো আল্টিমেটলি একেই হয়গৈ তো গ্ৰাফটো চালে বুজি পাই যাবা গ্ৰাফটো চোৱা কেনেকুৱা হয় এইটো হৈছে চেচুৰেশ্যন কাৰেণ্ট তাৰমানে ইয়াত তুমি যিমানে পটেঞ্চিয়েল নিদিয়া কাৰেণ্টটো ছেইম লেভেলতে থাকিব তাৰমানে ঠিক আছে তো ডিফাৰেণ্ট ভেলুজ অফ ষ্টপিং পটেঞ্চিয়েল এইটো এটা ষ্টপিং পটেঞ্চিয়েল ভি নট এইটো এটা ষ্টপিং পটেঞ্চিয়েল এইটো এটা ষ্টপিং পটেঞ্চিয়েল চোৱা ষ্টপিং পটেঞ্চিয়েল বেলেগ বেলেগ আছে কিন্তু চেচুৰেশ্যন কাৰেণ্টটো কনষ্টেণ্ট আছে ফৰ ডিফাৰেণ্ট ফ্ৰিকুৱেঞ্চিজ ঠিক আছে এইটো হৈছে তোমাৰ ইফেক্ট অফ ফ্ৰিকুৱেঞ্চি অফ ইনচিডেণ্ট ৰেডিয়েশ্যন অন ষ্টপিং পটেঞ্চিয়েল চ' এতিয়া চাম আমি আইনষ্টাইনছ ফটোইলেক্ট্ৰিক ইকুৱেশ্যন ঠিক আছে অ'কে এইটো বহুত ইম্পৰ্টেণ্ট টপিক হয় ঠিক আছে ইয়াৰ পৰা এটা নিউমেৰিকেল এভৰি ইয়াৰ আহে অ'কে আমি জানো যে ইচ কোৱাণ্টাম অফ এনাৰ্জি ৰেডিয়েটেড এনাৰ্জি হয় নাই
তো সেই এনাৰ্জিটো কি হয় E ইকুৱেল টু H নিউ হয়নে ওকে এতিয়া H নিউটোক আমি HC বাই লেমডা বুলিও লিখিব পাৰোঁ E ইকুৱেল টু HC বাই লেমডাও হয় এইটো নিউমাৰিকেলৰ ওপৰত ডিপেণ্ড কৰি পেলাই বেলেগ বেলেগ ফৰ্মটোত লিখা হয় য'ত Hটো কি হয় প্লেংকছ কনষ্টেণ্ট নিউমাৰিকেলত প্লেংকছ কনষ্টেণ্টৰ ডাইমেনশ্যনেল ফৰ্মুলা লিখিব আহে ঠিক আছে এইটো একদম ইজি হয় কেনেকৈ কৰিবা H ইকুৱেল টু E লেমডা বাই C ইটো কি হয় এনাৰ্জি মানে তুমি ৱৰ্ক মানে ফ'ৰ্চ ইনটু ডিছপ্লেচমেণ্ট তো MLT মাইনাছ স্কুৱেৰ ইনটু ডিছপ্লেচমেণ্টৰ কাৰণে L আহিব লেমডাটো কি হয় ৱেভ লেন্থ হয় গতিকে ইয়াত মিটাৰ আহিব চৰি লেন্থ আহিব হয় নাই লেন্থ আহিব ঠিক আছে দেন ভেলচিটি কি হয় LT মাইনাছ 1 হয়নে তো ইট উইল বি ML স্কুৱেৰ L কিউব T to the power minus 2 and LT minus 1 here okay so it further so will come ML square T minus 2 plus 1 it will be minus 1 so this is the dimensional formula of Planck's constant itu important hoy MCQ rahe ঠিক আছে so work function কি হয় হেতু সোৱা প্ৰথমতে দেই work function মানে a part of energy is যেতিয়া তুমি এই এনাৰ্জিটো দিয়ে ন E equal to H new energy এটা যেতিয়া মেটেলটোত পৰেগে E equal to H new energy যেতিয়া মেটেলটোত পৰেগে তেতিয়া কি হয় a part of that energy is used to overcome the surface barrier ঠিক আছে মানে কিমানটো মিনিমাম এনাৰ্জি দিলে এই ইলেক্ট্ৰনটো সাৰফেসখনৰ পৰা ইজেক্ট হ'ব এই এনাৰ্জিটো কোৱা হয় work function ঠিক আছে আৰু মই আগতে কৈ থৈছো ভিডিওটোৰ most probably startingতে কৈছিলো মই work function কি হয় ওকে তো work functionটো কি হেৰি ডিনোট কৰে work function is denoted by phi naught ঠিক আছে এটো হৈছে h nu naught ইয়াৰ ফৰ্মুলাটো ঠিক আছে এটো এটা ইম্পৰ্টেন্ট ফৰ্মুলা হয় ঠিক আছে এতিয়া চাবা E equal to h nu এটা পাৰ্ট গ'ল ইলেক্ট্ৰনটো জাস্ট ইজেক্ট হ'বলৈ ইউজ হ'ল ঠিক আছে তো ইয়াৰে এটা পাৰ্ট h nu naught টো কিহৰ কাৰণে ইউজ হ'ল জাস্ট মেটেলটো পা জাস্ট ওলাব কাৰণে কিন্তু মেটেল ইলেক্ট্ৰনটো ওলাই প্লাই ট্ৰেভেল কৰিবৰ কাৰণে তাক কাইনেটিক এনাৰ্জি লাগিলে সো হে E equal to h nu টো দুটা পাৰ্টত ইউজ হয় এটা হৈছে তোমাৰ h nu naught যোনটো হৈছে work function আৰু এটা হৈছে কাইনেটিক এনাৰ্জি হাফ mv স্কয়াৰ যত তাক মানে তোমাৰ মোশনটোক জুনে মানে তোমাক সাপোৰ্ট কৰে ঠিক আছে এটো তোমাৰ ট্ৰেভেলিংৰ কাৰণে ঠিক আছে এটো টোটাল এনাৰ্জিটো এই দুটা কামৰ কাৰণে ইউজ হয় এতিয়া এটোকে আমি যদি চাও h nu is equal to দুটা পাৰ্টত ডিভাইড হ'ল h nu naught plus half of mv square so h nu energy to কি হ'ল তোমাৰ দুটা পাৰ্টত আহিলে h nu naught plus half mv square ঠিক আছে এতিয়া this implies half mv square is equal to h nu minus h nu naught ঠিক আছে তো half mv square is equal to h common হলে nu minus nu naught আহিলে ঠিক আছে তো this is তুমি ku বুলিও ডাইৰেক্ট লিখি থব পাৰা k is equal to h nu minus h nu naught হয়নে বা ইকুৱেল টু k তুমি এই কোনটো এটা ফৰ্মুলা ৰাখি থব পাৰা যোনটো তোমাৰ কাৰণে ইজি হয় আৰু কৰিবৰ কাৰণে ঠিক আছে ইমান ৰাখি থলেও কেছ নাই এটো ইম্পৰ্টেন্ট বহুত ইম্পৰ্টেন্ট ফৰ্মুলা হয় ঠিক আছে ইয়াৰ পৰা নিউমাৰিকেলছ আহে ওকে এতিয়া এটা টপিক আহিলে ৰিলেশনশিপ বিটুইন ষ্টপিং পটেনশিয়েল এণ্ড থ্ৰেশহোল্ড ফ্ৰিকুৱেন্সি ওকে ৰিলেশনশিপ বিটুইন stopping potential
So threshold frequency to কি হয় মই কৈ দিওঁ it is the minimum amount of frequency that is required by an electron to get ejected ঠিক আছে তো আমি ইকুৱেশ্যনটো কি পাইছিলোঁ যে ke is equal to h nu minus h nu naught হয়নে তো ke to ev naught লিখিব পাৰি ঠিক আছে ev naught দে ke to এটা লিখিব পাৰি যত v naught to stopping potential হয় okay sorry so আমি kinetic energy কি পাইছিলোঁ h nu minus h nu naught পাইছিলোঁ হয়নে তো kinetic energy to ev naught to লিখিব পাৰি equal to h nu minus h nu naught হয়নে এতিয়া ev naught is equal to h nu minus h nu naught to hc by lambda minus hc by lambda naught to লিখিব পাৰোঁ আমি হয়নে তো ev naught sorry ev naught becomes কি hc common হলে 1 by lambda minus 1 by lambda naught তো এটো তোমাৰ হৈ গল threshold wavelength এটো কি হল তোমাৰ threshold wavelength ঠিক আছে এটো কোৱেশ্যনাল এক্সাম নিউমেৰিকেলত আহিলে তোমাকে কৰিব পাৰিবা এটো ফৰ্মুলা পা ঠিক আছে ওকে দেন so this is a very important formula it relationship lagai ঠিক আছে so ইয়াতকে যিমান এতিয়া so up to this part যিমানখিনি ফৰ্মুলা কৰা হল হেমানখিনি নিউমেৰিকেল বেসড ইকুৱেশ্যনছৰ কাৰণে ইম্পৰ্টেন্ট হয় ইয়াতকে বেছি একো নাই হেপচিডবল ঠিক আছে তো এতিয়া আমি নিউমেৰিকেল পাৰ্টটো চাওঁ নিউমেৰিকেল কেনেকুৱা আহে হেনেকুৱা দুটামান প্ৰেক্টিছ কৰিলে গম পাই যাবা কেনেকুৱা আহে so first question to saw the dielectric field associated with a monochromatic beam of light becomes zero with frequency 2.4 into 10 to the power 15 times per second okay find the maximum kinetic energy of the photoelectron whose work function is 2 ev okay my given data ki ase work function dia ase মানে 2 ev ঠিক আছে এটো জুলত কনভার্ট কৰি নিব পাৰিলে তো ভালে নহলে 2 ev তো ৰাখিব পাৰা আৰু ফ্ৰিকুৱেন্সি তো দিয়া আছে 2.4 into 10 to the power 15 hertz ঠিক আছে তোমাক কি লাগে ম্যাক্সিমাম কাইনেটিক এনার্জি লাগে ওকে তো ম্যাক্সিমাম কাইনেটিক এনার্জি ফর্মুলা মই কৈ দিছিলো এটো কাইনেটিক এনার্জি তো ম্যাক্সিমাম কাইনেটিক এনার্জি ওকে ম্যাক্সিমাম কাইনেটিক এনার্জি ফর্মুলা এটো h nu minus h nu naught তো h nu minus h nu naught ঠিক আছে ম্যাক্সিমাম কাইনেটিক এনার্জি লাগে তো h nu minus ওয়ার্ক ফাংশন দিয়াই আছে এটো তো ওয়ার্ক ফাংশন আসলে তো কাইনেটিক এনার্জি কি হ'ব h nu তো কি হয় h c by lambda হ'ব হয়নে ওকে যেহেতু ফ্রিকোয়েন্সি ডাইরেক্ট দিয়াই আছে তো ইয়াত তুমি c by lambda রিলেশন তো ইউজ কৰিব নালাগে ডাইরেক্ট h nu minus ওয়ার্ক ফাংশন দিয়া আছে 2 ev okay then h nu h2 is a Planck's constant whose value is 6.6 into 10 to the power minus 34 frequency di আছে 2.4 into 10 to the power 15 minus 2 answer to evident থাকিব মন গলে জুলটো নিব পাৰা ওকে এটো যেতিয়া সিম্পলিফাই কৰিবা তাৰ আনসাৰটো আহিব 2.97 ওকে so 2.97 is the correct answer okay so next question to saw if photons of frequency v are incident on surfaces of metals a and b of threshold frequencies v by 2 and v by 3 respectively okay the ratio of maximum kinetic energy of photoelectrons okay maximum kinetic energy ratio to খুজিছে ঠিক আছে তো কোৱেশ্চনটো কেনেকৈ এপ্ৰোচ কৰিবা সোৱা তো আমি জানো যে maximum kinetic energy ফৰ্মুলা কি হয় h nu minus nu naught হয়নে যদি h Planck's constant হয় আৰু nu to তোমাৰ frequency of incident radiation আৰু nu naught to threshold frequency ঠিক আছে তো কোৱেশ্চনত কি কৈছে প্ৰথমতে threshold frequency to
এইটো ভি নহয় হা, এইটো নিউ হয় দেই। থ্ৰেচহোল্ড ফ্ৰিকুৱেঞ্চিজ নিউ বাই 2 বুলি ক'লে। অ'কে, তো কেছ ওৱানত কি হ'ব, এইচ নিউ মাইনাছ নিউ বাই 2 হ'ব। ঠিক আছে, এইটো চব গ'লে কি হ'ব, এইচ নিউ বাই 2 আহিব, হয়নে? এইটো মেটেল এৰ কাৰণে হ'ল। চিমিলাৰলি মেটেল বিৰ কাৰণে কি হ'ব, কাইনেটিক এনাৰ্জি মেক্সিমাম, এইটো 1 দিওঁ, এইটো 2 দিওঁ। ঠিক আছে, এইচ নিউ মাইনাছ নিউ বাই 3 হৈ গ'ল। তোটো কি হ'ব, টুৱাইচ এইচ নিউ বাই 3 আহিব, হয়নে? তো এতিয়াতো একদম চিম্পল ৰেচিঅ'টো লৈ লোৱা, K1 বাই K2 কিমান আহিছিলে, এইচ নিউ বাই 2, এইটো ওপৰত গ'লে 2H নিউ আহিল। তো এনচাৰ উইল বি 3:2। অ'কে, তো K2 ইজ টু K1 লিখিলে কি হ'ব, 2:3, হয়নে? 2:3 ইজ দ্য কাৰেক্ট এনচাৰ। এনেকুৱা টাইপৰ নিউমাৰিকেলছ আহে। আৰু মই এটা টপিক স্কিপ কৰি দিছিলোঁ ইয়াতে, ঠিক আছে? টপিকটো হৈছে ডি ব্ৰয় ৱেভলেন্থ। ইয়াৰ সেইটো খুব ইম্পৰ্টেণ্ট টপিক এটা আছিলে, সেইটো তোমালোকে এতিয়া চাই লোৱা, ঠিক আছে? ডি ব্ৰয় ৱেভলেন্থ অফ এন ইলেক্ট্ৰন, ঠিক আছে? এইটো বহুতে ডি ব্ৰগলি বুলি কয়, ইটছ এন ৰং প্ৰনাউন্সিয়েশ্যন, অ'কে? এইটো ডি ব্ৰয় হয়, অ'কে? ডাইৰেক্ট ফৰ্মুলাটোৱে লিখি দিওঁ, ঠিক আছে? এক্সামততো ফৰ্মুলাই আহে, ইমান চাই থাকে একো লাভ নাই এইবিলাক। অ'কে, অ'কে, ডিৰাইভেশ্যনটো পাই চাওঁ দিয়া। আমি জানো যে ই ইকুৱেল টু HC বাই লেমডা, ইমানখিনিলৈকে আমি জানো। Also, according to Einstein's theory, energy is equal to mc square, most famous equation of Einstein, E equal to mc square. এতিয়া যদি এই দুটা ইকুৱেট কৰা, ই mc square equal to hc by lambda, তো mc becomes h by lambda, হয়নে? This implies lambda becomes h by mv, তো mv টো কি হয়, mc, mass into velocity কি হয়, momentum, তো h by p, তো এইটো হৈছে ডি ব্ৰয় ৱেভলেন্থৰ ফৰ্মুলা, ঠিক আছে? দিছ ইজ দ্য ফৰ্মুলা ফৰ ডি ব্ৰয় ৱেভলেন্থ, অ'কে? এটা ইম্পৰ্টেণ্ট কুৱেশ্যন এটা চাই লোৱা ইয়াতে, ঠিক আছে? কুৱেশ্যনটো কৰাৰ আগতে এটা ইম্পৰ্টেণ্ট ৰিলেশ্যন কৈ দিওঁ, ৰিলেশ্যনশ্বিপ বিটুইন momentum and kinetic energy, ঠিক আছে? তো P is equal to root over twice m k, it's an important relation, numerical আহে ইয়াৰ পৰা, ঠিক আছে? য'ত k টো kinetic energy হয়। কুৱেশ্যনটো চোৱা, okay, a proton and an electron have same de Broglie wavelength, which of them have more kinetic energy? Okay, তো ইয়াতে কি কৰিবা, কাইনেটিক এনাৰ্জি লগত মই যোনটো ৰিলেশ্যন কৈছিলোঁ তোমালোকৰ, এইটো জাষ্ট নাও অলপ আগতে কৈছিলোঁ, সেইটো হৈছে P ইজ ইকুৱেল টু টুৱাইচ এম কে, হয়নে? অ'কে, অলছ' আমি ডি ব্ৰয় ৱেভলেন্থটো কি পাইছিলোঁ, লেমডা ইকুৱেল টু এইচ বাই এম ভি, হয়নে? তাৰমানে কি লিখিব পাৰোঁ, এইচ বাই পি, তো এইচ বাই টুৱাইচ এম কে নহ'লনে ইয়াৰ পৰা, তো এইচ বাই টুৱাইচ এম কে হ'ল। এতিয়া ইয়াৰ পৰা আমি লিখিব পাৰোঁ অলছ' যদি পিটো ইয়াতে এইফালে লৈ আহোঁ, পি ইকুৱেল টু এইচ বাই লেমডাও লিখিব পাৰোঁ, হয় নাই? আৰু পি ফৰ্মুলা টুৱাইচ এম কে ইজ ইকুৱেল টু এইচ বাই লেমডা, তো এইটো যদি স্কুৱেৰ কৰা, টুৱাইচ এম কে উইল বি ইকুৱেল টু এইচ স্কুৱেৰ বাই লেমডা স্কুৱেৰ, হয়নে?
আৰু এইফালে যদি k2 ৰাখা h স্কোয়াৰ বাই টুৱাইচ m লেমডা স্কোয়াৰ হ'ল এতিয়া ওয়েভলেন্থটো যেহেতু কনস্ট্যান্ট হয় ইয়াতে ঠিক আছে সেম ওয়েভলেন্থ বুলি কৈছে সেম ডি ব্ৰয় ওয়েভলেন্থ ঠিক আছে তো যেতিয়া ওয়েভলেন্থটো কনস্ট্যান্ট হ'ব তেতিয়াহ'লে আমি কি পাম এই ইকুৱেশ্যন কেইটাৰ পৰা কি পাম যে mass of the proton multiplied by velocity of the proton ta mane momentum of the proton will be equal to momentum of the electron ঠিক আছে momentum কেটা constant থাকিলে তো ইয়াৰ পৰা তুমি vp by v লোৱা equal to me by mp ঠিক আছে এতিয়া যদি wavelength constant হয় তেতিয়াহ'লে আমি কি পাম kinetic energy is equal to 1 by m পাম ঠিক আছে therefore kinetic energy of proton by kinetic energy of electron will be equal to mass of electron by mass of proton ঠিক আছে which will be less than 1 তো ইয়াৰ পৰা আমি কি পাম kp is less than ke ঠিক আছে এনেকুৱা নিউমেৰিকেল এক্সামত আহে okay